নিউজ এইটিনৰ বিশেষ অনুষ্ঠান চাইকেল নহয় টিলিঙালৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি আমি সি উপস্থিত হৈছোঁ সি যোৰহাট লোকসভা সমষ্টিৰ মৰিয়নিৰ সোলুঙাপাৰ চাহ বাগিচাত যিহেতু লোকসভা নিৰ্বাচন সমাগত আৰু এনে সময়ত চাহ বাগিচাৰ ৰাইজৰ যি আকাংক্ষা আকাংক্ষা সাংসদগৰাকীয়ে পূৰণ কৰিব পাৰিলেনে বা নতুন সাংসদগৰাকীৰ প্ৰতি তেওঁলোকৰ কি আহ্বান থাকিব বা তেওঁলোকে কি আশা কৰে এই ধৰণৰ এই মনৰ কথাবিলাক চাহ শ্ৰমিকৰ মনৰ কথাবিলাক জানিবৰ কাৰণে আমি উপস্থিত হৈছো সুৰুঙাপাট চাহ বাগিচাত আৰু এই সুৰুঙাপাট চাহ বাগিচা আমাৰ লগত যথেষ্ট সংখ্যক শ্ৰমিক আছে শ্ৰমিকৰ পৰা জানিবলৈ চেষ্টা কৰিম বাইদেউ কেনেকুৱা পাতটো কিলে পাত আহিছে নাই নতুন পাত আহিছে অ কেনেকুৱা হ'ব এইবাৰ পাত ভাল আহিব নে এইবাৰ নিৰ্বাচন আহিছে গম পাইছেনে

মানে চবেই সুবিধা লাগে আমাৰ ইয়াত পানী নাই ঘৰ নাই কিছুমান লেট্ৰিন নাই কোনোৱে নাই আপোনাৰ ঘৰটো নাই নেকি আছে লেট্ৰিন আছে মানে পুৰণা হৈ গৈছে চৰকাৰী লেট্ৰিন আছে আপোনালোকৰ ঘৰত ভাঙি গৈছে মানে আৰু দিয়া নাই নতুনকে লাগে এটা নতুনকে লাগে মই আৰু আছে শ্ৰমিক মই তেওঁলোকৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম দাদা আপুনি কি কাম কৰে বাগানত

এইবাৰ যিহেতু কংগ্ৰেছে দিছে গৌৰৱ গগৈ নামৰ এজন প্ৰাৰ্থী দিছে গৌৰৱ গগৈ নাম শুনিছে নে শুনিছে কি কব তেওঁৰ বিষয়ে কিবা কব নেকি তেওঁৰ বিষয়ে এতিয়া নতুনকে আহিছে তেওঁ কেনেকা হব কি হব সেইটো আমি অ এইবাৰ পাট কেনেকুৱা আহিছে আপোনালোকৰ বাগিচাত

মানে বৰষুণ দিলে আৰু ইমান পকা মানে খোজ কাঢ়িব নোৱাৰা হয় এনেকুৱা আছে আপোনালোকৰ অসুবিধাটো আছে এতিয়া দৰমাহ খেলি মেলি আছে আৰু যিকেইটা পাবলগীয়া বস্তু সেইকেইটা নাই আৰু পোৱা নাই চৰকাৰী সুবিধাবিলাক নাই পোৱা নাই আৰু আমাৰ লগত এজন যুৱক আছে আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম কি ক'ব আপোনাৰ যিহেতু বাগানখনত যথেষ্ট সমস্যা আছে কেনেকুৱা কি আচলতে সমস্যাৰ ধৰক সমাধানৰ কাৰণে যিসকল প্ৰতিনিধিসকসকলে আপোনালোকৰ কেনেকুৱা ধৰণৰ কি ক'ব প্ৰতিনিধিৰ প্ৰতিনিধি বৰ্গলৈ আমাৰ এটাই অনুৰোধ থাকিল যে খাটি চনাত জ্বলন্ত সমস্যা হিচাপে আমাৰ মূল ৰাস্তাৰ সমস্যাটো আছে ইয়াত খোৱা পানীৰ সমস্যা আছে জল জীৱন আঁচনিৰ নামত এটা ফটোকাৰ ফেন সেই কথাটো আপোনালোকে জল জল পটপতকৈ ইয়াত দেখিবলৈ পাইছে আৰু দ্বিতীয় কথা হৈছে কি যে ইয়াত মানুহৰ যিবিলাক সা সুবিধা আছে সেই সা সুবিধাবিলাক মানুহখিনিয়ে আজিৰ তাৰিখলৈ কিন্তু বঞ্চিত হৈ আছে সেইটো কথা মই নকলোৱেই স্পষ্টভাৱে তেওঁলোকে ক'ব আৰু দুই নম্বৰ কথা গৈছে কি ইয়াত মানুহৰ যিবিলাক মৌলিক সমস্যা আছে সেই মৌলিক সমস্যাবিলাক কিন্তু কোনোদিনেই কোনো এটা সাংসদে আজি ইয়াত আহি তেওঁলোকে সমাধান কৰিবলৈ কিন্তু প্ৰয়াস নকৰিলে সেইটো আমাক জল জল পটপটকৈ তেওঁলোকে ক'ব কথাখিনি আজি আমি আজি আমি দুখিত আজি আমি ক্ষোভিত সেইটো কাৰণে কৈছোঁ যে বাগিচা শ্ৰমিকবিলাকক অকল ভোটাৰৰ কাৰণেহে তেওঁলোকে ব্যৱহাৰ কৰি ৰাখিছে মাত্ৰ ভোটাৰ ভোট লাগে ভোটৰ কাৰণে তেওঁলোকক ভোট ব্যৱহাৰ কৰি ভোট বেংক হিচাপে তেওঁলোকে চিন্তিত হৈ আজিৰ তাৰিখলৈকে কিন্তু এইটো কথা কৈছোঁ পানীৰ ইয়াত পানীৰ সমস্যা আছে পানী মানে পানী খাবলগীয়া পানী নাই ইয়াত পুখুৰী পানী খায় মানুহে সেইখিনি সমস্যা আছে আৰু ইয়াত মানুহৰ দৰমহাৰ সমস্যা আছে মানুহৰ ইয়াত খোৱা পানীৰ সমস্যা বিভিন্ন ধৰণৰ সমস্যাৰে তেওঁলোকে ভাড়াক্ৰান্ত এইবিলাক সমস্যা যদি তেওঁলোকে সমাধান কৰে আমি নিশ্চয় আগন্তুক যি লোকসভা নিৰ্বাচন তেওঁলোক প্ৰাৰ্থী চাই ভোট দিম বুলি আমি কি হ'ব বা যিহেতু বিজেপিৰ পৰা তপন গগৈক প্ৰাৰ্থিত্ব দিছে আৰু কংগ্ৰেছৰ পৰা গৌৰৱ গগৈক দিছে কি হ'ব বুলি আশা কৰে বা আপোনালোকে কি বিচাৰে এইবাৰ কোন আহিছে কোন গৈছে আমাৰ মতলব নাই এইটো আমাৰ আমি নাচাওঁ প্ৰথম আমি চাম যে আমাক সমস্যাবিলাক আমাৰ যিবিলাক মৌলিক সমস্যা আছে সমাধান এই মৌলিক সমস্যাবিলাক সমাধান কোনে কৰি দিব আমাক আশ্বাস প্ৰকাশ কৰক আমাক তেওঁলোকে লিখিত প্ৰতিশ্ৰুতি দিয়ক যে আমি উই উইডিন শ্বৰ্ট টাইমৰ ভিতৰত আমি এই সমস্যাবিলাক আপোনালোকক সমাধান কৰিম তেতিয়াই আমি তেওঁলোকক ভোট দিম বুলি ভাবিছোঁ